নমস্কাৰ সাউণ্ড এণ্ড চেণ্ডলৈ আপোনালোকক স্বাগতম জনাইছো। আমাৰ উদ্দেশ্য আৰু লক্ষ্য আগত ৰাখি সেই একেদৰে আমি আমাৰ যিবিলাক ভিডিঅ'জ আমাৰ যি লোক সংস্কৃতি লোককৃষ্টি আমি আপোনালোকলৈ আগবঢ়াই আছোঁ, তেনেকৈ চাৰ আঁৰত থকা ব্যক্তিসকলক আপোনালোকলৈ আগবঢ়াই আছোঁ, তেওঁলোকক আপোনালোকৰ সন্মুখত পৰিচয় কৰাই দি আছোঁ। আজি ভাল লগা কথা এটা, নাৰায়ণপুৰৰ পৰা দুগৰাকী ছোৱালী, এগৰাকীৰ নাম লাকী বৰুৱা আৰু এগৰাকী পাহি কাকতি, তেওঁলোকে এটা বিহু নামত বিহু গীতত ডান্স কৰি আমালৈ পঠিয়াইছে। আমি তেওঁলোকৰ সেই হেঁপাহক, তেওঁলোকৰ সেই যি তেওঁলোকে কিবা এটা কৰাৰ সাংস্কৃতিক দিশত কিবা এটা কৰাৰ যি উৎসাহ, সেই হেঁপাহক আমি অনুপ্ৰেৰণা জনাবলৈ আজি আপোনালোকৰ ওচৰলৈ তেওঁলোক দুগৰাকীৰ সেই বিহু নাচটো আমি দিব খুজিছোঁ। আহক আমি লাকী আৰু পাহিৰ এই বিহু নাচ উপভোগ কৰোঁ। লগতে আপোনালোকলৈ এটি অনুৰোধ, আমাৰ এই চেনেলটোক লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহক আমি লাকী পাহিৰ বিহু নাচ উপভোগ কৰোঁ। মোর সাগরের মুকুটা তুমিয়ে মোর জীবন লগরী।